ক্লিয়াৰ চেষ্টা কৰিছো কিয়নো ৰাজ্য জুৰি মিয়া বিষয়টোক লৈ বিতৰ্ক অব্যাহত আছে উজনি অসমত ব্যাপক হাৰত প্ৰতিবাদ হৈছে আৰু ইয়াৰ মাজতে মিয়াক সুৰক্ষা প্ৰদানৰ দাবীত AIUDF-এ ৰাজ্যপালক সাক্ষাৎ কৰা পৰিলক্ষিত হৈছে AIUDF-ৰ তৰফৰ পৰা যি ৰাজ্যপালক সাক্ষাৎ কৰি এই কথা সুনিশ্চিতকৰণ কৰিবলৈ দিয়া হৈছে যে কোনো কাৰণত উজনি অসমত মিয়াৰ লগত কোনো ঘটনা যাতে সংঘটিত নহয় এই দাবী উত্থাপন কৰিছে দলটোৱে টাইম এট বিগ ব্ৰেকিং জনাই আছো ডাঙৰ খবৰ উজনি অসমত মিয়াৰ সুৰক্ষা সুনিশ্চিত কৰক মিয়াক সুৰক্ষা দিয়াৰ দাবীত এবাৰ AIUDF ওলাই অহা পৰিলক্ষিত হৈছে উজনি অসমত দল সংগঠনে মিয়াৰ বিৰুদ্ধে প্ৰতিবাদ কৰাৰ পাছতেই এই দাবী উত্থাপন কৰিছে AIUDF-এ AIUDF-ৰ তৰফৰ পৰা কোৱা হৈছে যে মিয়াৰ ওপৰত সংঘটিত ঘটনা কোনো কাৰণতে মানি লোৱা নহ'ব ৰাজ্যপালক সাক্ষাৎ কৰি AIUDF-ৰ প্ৰতিনিধিয়ে আজি এখন স্মাৰক পত্ৰ প্ৰদান কৰা পৰিলক্ষিত হৈছে উল্লেখযোগ্য যে ধিংকাণ্ডৰ পাছতেই উজনি অসমৰ কেইবাখনো জিলাত মিয়াৰ বিৰুদ্ধে ব্যাপকভাৱে অভিযান চলাইছিলে দল সংগঠনে আৰু তাৰ পাছতে এতিয়া সৰব হৈ পৰিছে AIUDF মিয়া বিৰোধী অভিযান চলোৱা দল সংগঠনৰ ওপৰত কঠোৰ ব্যৱস্থা লোৱাৰ দাবী উত্থাপন কৰিছে AIUDF-এ AIUDF-ৰ তৰফৰ পৰা এটা প্ৰতিনিধি দলে আজি গৈ সাক্ষাৎ কৰিছে ৰাজ্যপালক তেওঁলোকে স্মাৰক পত্ৰ প্ৰদান কৰে আৰু ইয়াৰ আমি আপোনালোকক দৃশ্যাংক দেখুৱাইছোঁ AIUDF-ৰ বিধায়কসকলক দেখিবলৈ পোৱা গৈছে ৰাজ্যপালক সাক্ষাৎ কৰিছে আৰু মিয়াৰ সুৰক্ষা সুনিশ্চিতকৰণ বাবে তেওঁলোকে দাবী উত্থাপন কৰা পৰিলক্ষিত হৈছে ৰাজ্যপালক সাক্ষাৎ কৰি AIUDF-এ কৈছে যে উজনি অসমত মিয়াৰ সুৰক্ষা সুনিশ্চিত কৰিব লাগে উল্লেখযোগ্য যে উজনি অসমৰ কেইবাটাও দল সংগঠনৰ তৰফৰ পৰা ধাৰাবাহিকভাৱে ধিংকাণ্ডৰ পাছতেই মিয়াৰ বিৰুদ্ধে অভিযান চলোৱা হৈছিলে গণতান্ত্ৰিক প্ৰতিবাদ চলি আছে বিভিন্ন প্ৰান্তত ডেডলাইন বান্ধি দিয়া হৈছিলে উজনি অসম এৰাৰ বাবে 7 দিনৰ সময়সীমা কেইবাটাও দল সংগঠনে বান্ধি দিছিলে আৰু ইয়াৰ বিৰোধিতাৰে উজনি অসমত এই ঘটনাৰ বিৰোধিতাৰে এই মুহূৰ্তত AIUDF গৈ উপস্থিত হৈছে আৰু ৰাজ্যপালক সাক্ষাৎ কৰি স্মাৰক পত্ৰ প্ৰদান কৰিছে স্মাৰক পত্ৰত AIUDF-ৰ তৰফৰ পৰা কেইবাটাও দাবী উত্থাপন কৰা হৈছে AIUDF-এ নিজৰ পত্ৰত উল্লেখ কৰিছে যে কোনো কাৰণতেই যাতে মিয়াৰ সুৰক্ষা বা নিৰাপত্তা বিঘ্নিত নহয় সেই কথা সুনিশ্চিত কৰিব লাগে বুলি উল্লেখ কৰিছে কেৱল সিমানেই নহয় দল সংগঠনসমূহৰ যি মন্তব্য দল সংগঠনসমূহৰ উজনি অসমৰ যি দল সংগঠনসমূহৰ মন্তব্য সেই মন্তব্যকো সমালোচনা কৰা পৰিলক্ষিত হৈছে AIUDF-এ দাবী কৰিছে যে মিয়াসকলক লগত লৈ শান্তি সম্প্ৰীতি আৰু ভাতৃত্ববোধেৰে উজনি অসমত যাতে সকলো থাকে তাৰ বাবেও তেওঁলোকে দাবী উত্থাপন কৰা পৰিলক্ষিত হৈছে ভাৰতৰ সংবিধানৰ 14, 19, 20, 21 আৰু 22 অনুচ্ছেদৰ কথাও উল্লেখ কৰি AIUDF-এ কয় যে উজনি অসমত মিয়াৰ মানৱ অধিকাৰ এই দল সংগঠনসমূহে খৰ্ব কৰিছে আৰু এই কথা যাতে নহয় তাৰ বাবে আজি এই দলটোৱে সাক্ষাৎ কৰে য'ত বিধায়ক আমিনুল ইছলাম সমান্তৰালভাৱে হাফিজুর রহমান রফিকুল ইসলাম হাফিজ রফিকুল ইসলাম আমিনুল ইসলাম মুজিবুর রহমান সুজামুদ্দিন লস্কর নিজামুদ্দিন চৌধুরী মিজানুর রহমান আর শামসুল হুদার লগতে মজিদ উপস্থিত থাকে আৰু এই দৃশ্য দেখিবলৈ পোৱা গৈছে AIUDF-ৰ প্ৰতিনিধিসকলে উপস্থিত ৰাজ্যপালক সাক্ষাৎ কৰি কৈছে যে উজনি অসমত মিয়াৰ যি নিৰাপত্তা সেয়া সুনিশ্চিত কৰিব লাগে আৰু দল সংগঠনে যি প্ৰতিবাদ মিয়াৰ বিৰুদ্ধে কৰি আছে সেয়া সংবিধানৰ পৰিপন্থী বুলি দলটোৰ তৰফৰ পৰা উল্লেখ কৰা হৈছে উল্লেখযোগ্য যে মিয়াক সময়সীমা বান্ধি দিয়া হৈছিলে ৰাজ্যৰ প্ৰান্তে প্ৰান্তে বিশেষকৈ উজনি অসমত ধাৰাবাহিকভাৱে মিয়াৰ বিৰুদ্ধে অভিযান চলি আছে দল সংগঠনে অভিযান চলাই থকাৰ মাজতে আজি AIUDF-এ মিয়াক সুৰক্ষা দিয়াৰ দাবীত ৰাজ্যপালক সাক্ষাৎ কৰা পৰিলক্ষিত হৈছে আৰু AIUDF-ৰ তৰফৰ পৰা মিয়াৰ সুৰক্ষা দিয়াৰ বাবে উজনি অসমত এই বিশেষ স্মাৰক পত্ৰ ৰাজ্যপালক প্ৰদান কৰা হয়